এগৰাকী কিশোৰীৰ অসংযত ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল কৰাৰ ভাবুকি প্ৰদান কৰি শাৰীৰিক সম্পৰ্ক কৰি গৈছিল লম্পট চাহালৈ। কিশোৰীগৰাকী অন্তঃসত্ত্বা হোৱাত সমগ্ৰ ঘটনাটো পোহৰলৈ আহে। অন্যহাতে কিশোৰীৰ পৰিয়ালৰ এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ হয় পাখণ্ড চাহালৈ। ক'ত সংঘটিত হৈছে এই ঘটনা চাওঁ। দক্ষিণ কামৰূপৰ ছয়গাঁৱৰ ভাওৰীয়া ভিটা ধৰ্ষণ কাণ্ডৰ মূল অভিযুক্তক আটক কৰে জোৰশিমুলি আৰক্ষীয়ে। এগৰাকী পিতৃহীনা কিশোৰীক ধৰ্ষণ কৰা চাহাদুলক আটক কৰে আৰক্ষীয়ে। জোৰশিমুলি আৰক্ষী চকীৰ আৰক্ষী বিষয়া নৱজিৎ ডেকাৰ অভিযানত গ্ৰেপ্তাৰ হয় পাখণ্ড লম্পট চাহাদুল। ঘটনা অনুসৰি 14 বছৰীয়া কিশোৰীগৰাকীৰ অসংযত ভিডিঅ' ভাইৰেল কৰাৰ ভাবুকি প্ৰদান কৰি দীৰ্ঘদিনৰে পৰা শাৰীৰিক সম্পৰ্ক কৰিছিল চাহাদুলে, যাৰ পৰিণতিত 3 মাহৰ অন্তঃসত্ত্বা হয় কিশোৰীগৰাকী। কিশোৰীগৰাকী অন্তঃসত্ত্বা হোৱাৰ পিছতে চাহাদুলৰ কুকৰ্মৰ সমগ্ৰ ঘটনা পোহৰলৈ আহে। উপায়ন্তৰ হৈ কিশোৰীগৰাকীৰ পৰিয়ালৰ লোকে সমগ্ৰ ঘটনা সন্দৰ্ভত জোৰশিমুলি আৰক্ষী চকীত এখন এজাহাৰ দাখিল কৰে আৰু এজাহাৰ দাখিল কৰা দিন ধৰি পাখণ্ড চাহাদুলৰ বিৰুদ্ধে অভিযান তীব্ৰতৰ কৰি তুলিছিল জোৰশিমুলি আৰক্ষীয়ে। অৱশেষত এজাহাৰৰ ভিত্তিত লম্পট চাহাদুলক গ্ৰেপ্তাৰ কৰে আৰক্ষীয়ে। ঠিক কৰা নাই আৰু মই প্ৰচেচিং মতে কাম কৰিছোঁ। ধৰি লওক কেছটো ৰেজিষ্টাৰ হৈছিল ধৰি লওক 22/12/2021। তাৰপিছত সেই সংক্ৰান্তত মই ধৰি লওক ছোৱালীজনীক মানে মেডিকেললৈ পঠাইছোঁ GMCHত আৰু 164 কৰাইছোঁ। তাৰপিছত ষ্টেটমেণ্ট কৰাইছোঁ আৰু তাহাঁতৰ ঘৰত মই আছামী বিচাৰি মই 4-5 দিন মই ঘৰত মানে ৰেড কৰিছোঁ আৰু আছামীটো মই বিচাৰি পোৱা নাছিলোঁ। আজি ভুলুকাৰবাৰীৰ পৰা তাক পিক আপ কৰিছোঁ আৰু জেল হাতলৈ পঠোৱা হৈছে। চাহাদুল আলি মানে 8 ঘণ্টা হয়, এতিয়া মেডিকেলে সেইটো ক'ব, মেডিকেলৰ ৰিপৰ্ট মই সংগ্ৰহ কৰাৰ কাৰণে মই মানুহ পঠাম। জোৰশিমুলি আৰক্ষীয়ে নিশা অভিযান চলাই ভাওৰীয়া ভিটা গাঁৱৰ পৰা গ্ৰেপ্তাৰ কৰে চাহাদুলক আৰু চাহাদুলক জেল হাজতলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে। এতিয়া প্ৰশ্ন হয়, কেৱল গ্ৰেপ্তাৰ কৰি জেল হাজতলৈ প্ৰেৰণ কৰিলেই সকলো শেষ হয় নেকি? ইয়াৰ বিহিত ব্যৱস্থা কি হ'ব? কিশোৰীগৰাকীৰ ভৱিষ্যতৰ কথা কোনে চিন্তা কৰিব? নে ধৰ্ষণকাৰীয়ে ধৰ্ষণ কৰি যাব, আৰক্ষীয়ে ইয়াৰ বিহিত ব্যৱস্থা হিচাপে জেলত নিক্ষেপ কৰিব? ইয়াৰ উচিত শাস্তি কেনেকুৱা হোৱা উচিত? বকুৰ পৰা আমিন মইনুল হকৰ প্ৰতিবেদন।